নমস্কার মই সুনমনিয়ে সুনমনি সিল্ক এম্পোরিয়ামলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আশা ৰাখিছো সকলোৱে ভালে আছে, মোৰো ভালে। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো মিচিং মেখেলা চাদৰৰ কালেকশ্যন লৈ আহিছো। ধেমাজি মাটিশালত বোৱা আৰু বহুতে মিচিং মেখেলা চাদৰ বিচাৰি আছিলে, ফটো বিচাৰি আছিলে, ফটো দিয়া হোৱা নাই কাৰণ ফটোবিলাক তোলা হোৱা নাছিল। চ' আজি ভিডিঅ' আকাৰে লৈ আহিছোঁ, আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব আৰু ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। আৰু এইখিনিতে জনাই দিব বিচাৰিছোঁ, আমাৰ দোকান আছে চাৰিং দুৱাৰাপাৰ গৰিসাগৰ, ডিষ্ট্ৰিক্ট হৈছে শিৱসাগৰ। দোকানখনৰ নাম হৈছে সুনমনি চিল্ক এম্পোৰিয়াম। আপোনালোকে আপোনালোকৰ সুবিধা অনুযায়ী নিজে চুই চাই কাপোৰবিলাক সংগ্ৰহ কৰিব পাৰিব আৰু আপোনালোকে অনলাইন পেমেণ্ট কৰি কাপোৰবিলাক আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব। অনলাইন পেমেণ্ট কৰিলে শ্বিপিং চাৰ্জটো ফ্ৰী থাকিব অসমৰ ভিতৰত, আৰু যদিহে আপোনালোকে চি অ' ডিত কাপোৰ ল'ব বিচাৰে তেন্তে ল'ব পাৰিব, কিন্তু চি অ' ডি ল'লে শ্বিপিং চাৰ্জটো এক্সট্ৰা পৰিব। গতিকে আহক দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। প্ৰথম দেখাব বিচাৰিছোঁ পেৰট গ্ৰীণত দেখাব বিচাৰিছোঁ, খুবেই ধুনীয়া সৰু সৰু বুটাৰ কাম কৰা আছে আৰু এইবিলাক মেখেলা চাদৰ মই কৈছোঁৱেই মাটিশালত বোৱা আৰু পিয়ৰ পদ্মিনী সূতাৰ হয়। আপোনালোকে যিমান ধুলেও এইবিলাক কাপোৰ বেয়া নহয় আৰু যিকোনো ছিজনত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব, খুবেই ভাল পাব। এইটো চাওক, যথেষ্ট ধুনীয়াকৈ স্ক্ৰীন শ্বটটো ৰাখি দিব, মই খুলি দেখাই দি আছোঁ কাপোৰযোৰ। এইখন আহিব ইয়াৰে মেখেলাখন, যিমানখিনি কালেকশ্যন আহিছে মই আপোনালোকক আজি দেখুৱাই দিম, আপোনালোকে একদম কম প্ৰাইচতে সংগ্ৰহ কৰিব পাৰিব। এইখন আহিব মেখেলাখন, চাওক এনেকুৱা হ'ব ডিজাইনটো, যথেষ্ট ধুনীয়া হয়। এয়া ওপৰলৈকে এনেকে বুটাৰ কাম আছে মেখেলাখন, এইখন বহল আহল থাকিব আৰু চাইড চাদৰৰ চাইড পাৰি আহিব ছটা আৰু ব্লাউজ পিচ চিম্পল এনেকুৱা এটা পতি আহিব। আৰু এইখন আহিব ইয়াৰে চাদৰখন, এইখন আহিব ইয়াৰে চাদৰ। চাওক আচলৰ ডিজাইনটো এনেকুৱা হ'ব দেখা পাইছে আৰু মাজৰ পাৰ্টটো এনেকৈ বুটাৰ কাম থাকিব, কালাৰটো সাংঘাতিক ধুনীয়া হয়। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীন শ্বট লৈ পেলাই সংগ্ৰহ কৰিব বুলি আশা ৰাখিলো। আৰু প্ৰাইচ হ'ব একদম ৰিজনেবল প্ৰাইচ, আপোনালোকে 3000ত লাভ কৰিব, তাতে শ্বিপিং আপোনালোকে ফ্ৰী পাই আছে। নেক্সট দেখাইছো মই ব্লু কালাৰত এযোৰ দেখাই দিছো, খুব ধুনীয়া হয়, এনেকুৱা হ'ব, সৰু সৰু বুটাৰ কাম আছে। চাওকচোন ডিজাইনটো যথেষ্ট ধুনীয়া, মই খুলি দেখাই দি আছো আৰু দেখুৱাই থাকোঁ, স্ক্ৰীন শ্বট লৈ থব কাৰণ ফটো বিচাৰিলে দিবলৈ অসুবিধা হয় কাৰণ ফটো তোলা নহয়, ফটোবিলাক তোলা নহয়, সেইকাৰণে ভিডিঅ'তে যি দেখাওঁ আপোনালোকে স্ক্ৰীন শ্বটটো ৰাখি দিব। ইয়াৰে এইখন আহিব মেখেলাখন, এইখন মেখেলাখন ডিজাইন চাওক সাংঘাতিক ধুনীয়া হয়, এনেকুৱা আহিব, সৰু সৰু বুটাৰ কাম আছে। আৰু এইটো আহিব ব্লাউজ পিচ আৰু চাদৰখন মই দেখাই দিছোঁ, এইখন আহিব ইয়াৰে চাদৰ, এইখন আহিব ইয়াৰে চাদৰখন, এনেকুৱা হ'ব চাদৰৰ আচলৰ ডিজাইনটো। আৰু এইখন গোটেই গাতে বুটাৰ হেভিকে কাম থাকিব, হেভিকে কাম কৰা আছে, চাওক সাংঘাতিক ধুনীয়া হয়, কমপ্লিট বুটাৰ কাম আছে, এয়া গোটেই গাতে আছে, এয়া দেখা পাইছে আপোনালোকে, এনেকুৱা হ'ব চাওক, যথেষ্ট ধুনীয়া হেভিকে বনোৱা আছে। এইযোৰ আপোনালোকে স্ক্ৰীন শ্বটটো ৰাখি দিব, এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব আমাৰ পৰা 3170 টকা, 3170 ৰুপিজত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব, শ্বিপিংটো ফ্ৰী পাব। এইযোৰ যিহেতু হেভি হয় গোটেই গাতে ফুলৰ ৱৰ্ক কৰা আছে সেইকাৰণে প্ৰাইচটো অলপ বেলেগ। নেক্সট দেখাইছো ৰেড কালাৰ এযোৰ দেখাইছো, এইযোৰ যিটো ব্লাড ৰেড হয় সেই কালাৰটো হয়, কেমেৰাত কেনেকুৱা আহিছে নাজানো, যথেষ্ট ধুনীয়া বিচনী ডিজাইন ইয়াতে ৱৰ্ক কৰা আছে, মই খুলি দেখাই দি আছো, ব্লাড ৰেড হয় দেই। প্ৰথম মেখেলা দেখাই দিছো, যথেষ্ট ধুনীয়া হয় কালেকশ্যনখিনি, আপোনালোকে সংগ্ৰহ কৰিব যদি ভাল লাগিছে। এইখন আহিব মেখেলা ব্লাড ৰেড কালাৰ, যিসকলে ভাল পায় সংগ্ৰহ কৰিব পাৰিব, চাওক ওপৰলৈকে আছে, বহুত ওপৰলৈকে আঁঠুলৈকে পৰি যাব ডিজাইনটো, এইখন মেখেলা, মেখেলা ডিজাইনটো আপোনালোকে দেখা পালেই এনেকুৱা আহিব। আৰু ইয়াৰে যিটো ব্লাউজ পিচ আহিব চিম্পলত আহিব, শ্লিভছত এনেকুৱা এটা পাৰি আহিব। আৰু চাদৰখন মই দেখাই দিছোঁ, এইখন আহিব ইয়াৰে চাদৰ, আচলৰ ডিজাইনটো এনেকুৱা হ'ব চাদৰৰ, আৰু চাদৰৰ মাজৰ পাৰ্টটো চাওক যথেষ্ট ধুনীয়াকৈ এনেকৈ ডিজাইন কৰা আছে, গোটেই গাটোতে এনেকৈ ডিজাইন কৰা আছে, দেখা পাইছে যথেষ্ট ধুনীয়া হয় ডিজাইনটো এনেকৈ কৰা আছে, ভাল লাগিলে স্ক্ৰীন শ্বট লৈ ল'ব, প্ৰাইচ আহিব 3170 টকা। নেক্সট আহিব এইযোৰ এযোৰ দেখাব বিচাৰিছোঁ, এইটো যথেষ্ট ধুনীয়া বেঙুনীয়া কালাৰত আহিছে, সৰু সৰু বুটাৰ কামখিনি কৰা আছে, ভাল লাগিলে স্ক্ৰীন শ্বট ৰাখি দিব। এইযোৰো যথেষ্ট ধুনীয়া হয়, হেভিকে কামখিনি
কাপোৰখিনি কৰা আছে এইখন আহিব মেখেলা সব কিমান বহল আহল আৰু বহুত ধুনিয়া হয় তলৰ পাৰ্টটো দেখা পাইছে আপোনালোকে এনেকুৱা হ'ব আৰু ওপৰলৈকে বহুত ওপৰলৈকে দেখা পাইছে এয়া বুটাৰ কাম আছে এখন মেখেলাখন আৰু এটো আহিব ইয়াৰে ব্লাউজৰ পিস আৰু সাধাৰণ কাৰণে সাইড পাৰি ছটা আহিব ব্লাউজ পিস সিম্পল স্টিচৰ এনেকুৱা এটা পাৰি আহিব আৰু এইখন আহিব সাধাৰণখন এইখন আহিব সাদৰ যথেষ্ট ধুনীয়া হয় সাদৰ আসলৰ পাৰ্টটো এনেকুৱা হ'ব ডিজাইনটো আৰু গুটি গাগে চাওকচোন কিমান ধুনীয়াকৈ বুটাৰ ৱৰ্ক কৰা আছে হেভিকে কামখিনি কৰা আছে এনেকুৱা হ'ব অফাৰ প্ৰাইচতে দি আছো 3170 টকাত আপোনালোকে পাই যাব ভাল লাগিলে সোনকালে হোৱাটছআপ কৰি বুকিং কৰিব নেক্সট দেখাব বিচাৰিছো ডাৰ্ক গ্ৰীণৰ এযোৰ আছে এযোৰ খুব ধুনীয়া হয় বিচনী ডিজাইন ৱৰ্ক কৰা আছে এনেকুৱা হ'ব মই খুলি দেখাই দি আছো এইখন আহিব ইয়াৰে মেখেলা খুব ধুনীয়া হয় ডিজাইনটো দেখা পাইছে মই ওচৰৰ পৰা দেখাই দিছোঁ এইখন মেখেলা দেখা পাইছে এইটো আহিব বিচনী ডিজাইন আৰু তলত এনেকুৱা এটা ডিজাইন আছে খুবেই ধুনীয়া হয় ওপৰলৈকে এনেকৈ ডিজাইন কৰা আছে এইখন মেখেলা ইয়াৰে ব্লাউজ পিচটো চিম্পলতে আহিব এইটো আহিব ব্লাউজৰ পিচ চিম্পল আহিব শ্লিপছৰ কাৰণে এনেকুৱা এটা ডিজাইন আছে আৰু চাদৰখন মই দেখাই দিছোঁ গেৰু টাইপতে আহিব এইখনো এইখন আহিব চাদৰ আচলটো দেখা পাইছে এইটো পিছনি ডিজাইন আছে আৰু গোটেই চাদৰখন দেখা পাইছে হেভিকে কামখিনি কৰা আছে বুটা এনেকৈ বচা আছে এনেকুৱা হ'ব আৰু ইয়াৰে মাজৰ পাৰ্টটোৰ অকণমান গেৰু থাকিব এয়া এনেকুৱা গেৰু এনেকুৱা হ'ব ডাঙৰকেই আছে একচুৱেলি সিমান সৰুও নহয় এইটো পিছনি ডিজাইন আছে তললে বুটা ওপৰলৈ বুটা এইটো মাজৰ পাৰ্টটো এনেকুৱা গেৰু আহিব আৰু গোটেই চাদৰখন এনেকৈ মানে ডিজাইন কৰা আছে আচলটো দেখালোৱেই যথেষ্ট ধুনীয়া হয় হেভি ডিজাইনত এযোৰ কাপোৰ 3170 টকাত পাই আছে সোনকালে সংগ্ৰহ কৰিব যদি ভাল লাগিছে এযোৰ এযোৰ দেখাব লৈছো ৰাণী পিংকত এযোৰো খুব ধুনীয়া হয় ভাল লাগিলে স্ক্ৰীনশ্বটটো ৰাখি দিব খুলি দেখাই দি আছো যিখিনি দেখাই আছো গোটেইখিনি মাটিশালত বোৱা পিয়ৰ পদ্মিনী সূতাৰ মিচিং ডিজাইনৰ মেখেলা চাদৰ আপোনালোকে সংগ্ৰহ কৰক যদি ভাল লাগিছে ইয়াৰে মেখেলা আহিব এইখন চাওক এইখনো যথেষ্ট ধুনীয়া হয় এইটো ডিজাইনটো এইখন মেখেলা আহিব তলৰ ডিজাইনটো এনেকুৱা ওপৰলৈকে বুটাৰ কাম থাকিব আৰু ব্লাউজ পিচ ইয়াৰে চিম্পলত আহিব আৰু এতিয়া চাদৰখন দেখাই দিছোঁ এইখন আহিব চাদৰখন চাদৰৰ আচলৰ ডিজাইনটো যথেষ্ট হেভিকৈ দিয়া আছে এয়া এনেকুৱা হ'ব আৰু মাজৰ পাৰ্টটোত এনেকৈ বুটাৰ কাম আছে এনেকুৱা বুটাৰ কাম হ'ব আৰু এইটো পাৰিটো ইয়াতে ফিক্সকৈ ইয়াতে বৈ দিয়া আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব যোৰাটোৰ এই যোৰাটো আপোনালোকে 3000ৰ সংগ্ৰহ কৰিব পাৰিব নেক্সট দেখাইছো এইযোৰ এযোৰ ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ল'ব এইটো আহিব ব্লেক ৰেডতে আহিব এইযোৰ যথেষ্ট ধুনীয়া হয় ডিজাইনটো এনেকুৱা হ'ব মই খুলি দেখাই আছো এইখন আহিব মেখেলাখন যথেষ্ট ধুনীয়া হয় ডিজাইনটো আৰু যথেষ্ট হেভি হয় ডিজাইনটো দেখা পাইছে এইটো ত্ৰিভুজ টাইপৰ এনেকৈ ডিজাইন কৰা আছে ওপৰলৈকে বুটাৰ কাম আছে যথেষ্ট হেভিকৈ কামখিনি কৰা আছে মেখেলাখনত এইখন মেখেলা আহিব ব্লেক ৰেড কালাৰ দেই আৰু এইটো আহিব ব্লাউজৰ পিচ এইটো শ্লিপছত এনেকৈ পাৰি আহিব আৰু এতিয়া দেখাইছো চাদৰখন এইখন আহিব ইয়াৰে চাদৰ এইখন আহিব ইয়াৰে চাদৰখন আচলৰ ডিজাইনটো দেখা পাইছে যথেষ্ট হেভি হয় যথেষ্ট হেভি হয় এইটো হ'ব আচলৰ ডিজাইন আৰু এইটো পাৰিটো ইয়াতে ফিক্সকৈ বোৱাই আছে যথেষ্ট ধুনীয়া আৰু মাজৰ পাৰ্টটোত সৰু সৰু বুটাৰ কাম আছে ঘন ঘনকৈ কামখিনি কৰা আছে এই যোৰাটো আপোনালোকে 3100 ৰুপিজত সংগ্ৰহ কৰিব পাৰিব যদি ভাল লাগিছে সোনকালে স্ক্ৰীনশ্বট লৈ বুকিং কৰিব নেক্সট লৈ আহিছো য়েল্ল' কালাৰৰ এযোৰ লৈ আহিছো সাংঘাটিক ধুনীয়া হয় আৰু ফিনিচিং যথেষ্ট ভাল পাব আপোনালোকে এয়া চাওক মই খুলি দেখাই দি আছো আৰু মই কৈছোৱেই একদম ৰিজনেবল প্ৰাইচত আপোনালোকক দি আছো আপোনালোকে সংগ্ৰহ কৰক সোনকালে আৰু এইখন আহিব ইয়াৰে মেখেলাখন এইখন মেখেলাখন আহিব চাওক য়েল্ল' কালাৰটো ইমান ধুনীয়া লাগিছে এনেকুৱা হ'ব বিচনী ডিজাইন আছে ইয়াতে ৱৰ্ক কৰা ওপৰলৈকে এনেকৈ বুটা আছে আৰু বহল আহল পাব দেই এইটো আহিব ব্লাউজৰ পিচ শ্লিপছত এনেকুৱা এটা পতি আহিব আৰু এইখন আহিব ইয়াৰে চাদৰখন চাদৰখন সাংঘাটিক ধুনীয়া গেৰু ষ্টাইলত কামখিনি কৰা আছে এয়া চাওকচোন আচলটো এনেকুৱা হ'ব আৰু বডি পাৰ্টটো চাওক কিমান ঘনকৈ বুটাৰ কাম কৰা আছে দেখা পাইছে আপোনালোকে যথেষ্ট হেভি হয় আপোনালোকে ট্ৰাই কৰিব পাৰে 3500 হয় এনেকুৱা কাপোৰবিলাকৰ প্ৰাইচ কিন্তু আপোনালোকে কমতে পাই আছে আৰু মাজত এইটো এনেকৈয়ে অকণমান ডাঙৰকৈ গেৰু টাইপ আহিব ইয়াত দেখা পাইছে যোৰাটো কিমান হেভি হয় আৰু কিমান ধুনীয়া এনেকুৱা হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এই যোৰাটো আপোনালোকে 3170 টকাতে আপোনাক পাই যাব
Next, the hair is black or is the hair so the test of Hunia Hoy Ezuru, Jiho Kole black halpa, hunger for the paribo. Yare Mekhela hippo aprons out. Ezuru the test of heavy. In a quire hippo the low part two, poorly can get butter gum to keep the test of heavy. Aru Yare logo to keep up. Blouse piece simple to keep up. Econa hippo, sadar. Sadar con econa hippo. আসলৰ ডিজাইনটো এনেকুৱা হ'ব চাওক যথেষ্ট ধুনিয়া হয় কিমান হেভি দেখা পাইছে আপোনালোকে মোছৰ পৰা দেখাই দিছো এনেকুৱা হ'ব আসলৰ ডিজাইন আৰু বডি পাৰ্টটো এনেকৈ হেৰেঙাকে বুটা আছে আৰু এটো পাৰিবি ইয়াতে ফিক্সকে বই দিয়া আছে ভাল লাগিলে কাপোৰটোৰ স্ক্ৰিনশ্বটতে WhatsApp কৰিব মাত্ৰ 3000 ৰুপিজৰ সংগ্ৰহ কৰিব পাৰিব নেক্সট মই আৰু এটো দেখাই দিছো কাৰহা যেটো yellow কালৰ হয় সেইটো কালৰ এটো দেখাইছো এজৰ Yare Mekhela ahibo ekhon chao. Yare Mekhela ahibo ekhon heavy hoy design tu dekha paise. Pahar style or kam khini kora ase yate upor leke enke butar kam ase. Ekhon Mekhela khon jothesto heavy. Es bota ahibo sadar karone side pari blouse piece simple ahibo enekua ta poti ahibo blouse piece or karone. Aru ekhon ahibo yare sadar. Asol tu enekua hobo chao. কিমান হেভি হয় দেখা পাইছে আসলটো খুব ধুনিয়া কৰি দিয়া আছে বডি পাৰ্টৰ এনেকৈ ফৰ ফৰ বুটাৰ গাম আছে ভাল লাগিলে জুৰাটো স্ক্ৰিনশ্বট লব 3000 ৰুপিজৰ সংগ্ৰহ কৰিব পাৰিব নেক্সট দেখাইছো ৰেডৰ এজুৰ এজুৰ আছে ৰেডৰ আছে খুব ধুনিয়া হয় ফৰ ফৰ বুটাৰ কামখিনি কৰা আছে অ এখন আহিব ইয়াৰে মেখেলাখন এখন মেখেলাখন চাওক এনেকুৱা হ'ব ডিজাইনটো এটো খুব ধুনিয়া হয় ডিজাইনটো এনেকুৱা হ'ব এখন মেখেলা Blouse piece simple, and a party hibo, sadar side party soka hibo, and a for a hibo sadarfan. Sadarfan the test for heavy cabon masse. Yes, so. Asolar design to Enigua Hobo, a two decapice, a body part to Southern. Iman Kanku Buddha Kamasa decapice of the game. Enigua Hobo. Skins on Raki Dibo, 3100 rupees of Ezra of the Luka Hungra for your paribo. জিমানখিনি কালেকশন আছে মই হুনকালে হুনকালে দেখাই দিছো আপোনালোকে স্ক্রিনশট ৰাখি দিব এটো কফি কালৰ জি হবল ভাল পাই সংগ্ৰহ কৰিব পাৰিব হাতে ধুনিয়া হয় এখন আহিব মেখেলা ডিজাইনটো চাও যথেষ্ট ধুনিয়া আনকমন মেখেলা ডিজাইনটো কালৰ ডিজাইনটো এনেকুৱা হ'ব এয়া বিছনি ডিজাইন ৱৰ্ক কৰা আছে মেখেলা দেখালো ব্লাউজ পিছ সিম্পল স্লিপছত এনেকুৱা এটা পাৰি আহিব আৰু এখন আহিব সাদৰ সাদৰ আসলটো খৰুকে দিয়া আছে দে এনেকুৱা হ'ব আৰু বডি পাৰ্টটো এনেকৈ ধুনিয়াকে বুটা বাছি গেৰো টাইপ কৰি দিয়া আছে এনেকুৱা হ'ব গুটে সাদৰখন আৰু মাজৰ পাৰ্টটো এনেকুৱা হ'ব এনেকুৱা এই পোছনটো এনেকুৱা হ'ব ষ্টাইলটো ডাঙৰ কৈ এনেকৈ গেৰো ডিজাইন আছে এনেকুৱা হ'ব কিমান ধুনিয়া লাগিছে কাপোৰটো চাও কালৰটো হেতে এয়া সাংঘাতিক ধুনিয়া এটা কালৰ আৰু যথেষ্ট হেভি এটা জুৰা হয় যদি ভাল লাগিছে স্ক্রিনশটটো ৰাখি দিব এই জুৰাটো আপোনালোকে 3100 টকাতে পাই যাব নেক্সট দেখাইছো এই জুৰা জুৰ গ্ৰীনৰ আছে খুবই ধুনিয়া হয় এখন আহিব ইয়াৰে মেখেলাখন এখন মেখেলা সব ডিজাইনটো এনেকুৱা হ'ব ওপৰলৈকে এনেকে বুটাৰ কাম থাকিব যথেষ্ট হেভি হয় এটো এটো চাওকচোন কিমান হেভিকে কামখিনি কৰা আছে এনেকুৱা হ'ব আৰু ওপৰলৈকে এনেকৈ বুটাৰ কাম থাকিব এখন মেখেলা এনেকুৱা হ'ব ছটা আহিব সাদৰ কাৰণে চাইড পাৰি এই ছটা এনেকুৱা হ'ব ব্লাউজ পিছ চিম্পল স্লিপছৰ কাৰণে এটা পাৰি আহিব আৰু এখন আহিব সাদৰ এখন আহিব সাদৰখন আচলটো চাওক খুব ধুনীয়া হেভিকে কাম কৰা আছে মাজৰ পাৰ্টটো এনেকৈ বুটাৰ কাম থাকিব চাৰিটাকে বুটাৰ কাম আছে সাংঘাতিক ধুনীয়া এজোৰ কাপোৰ আপোনালোকে সংগ্ৰহ কৰক মাত্ৰ 3000 ৰুপিজত এজোৰ কাপোৰ ল'ব পাৰি নেক্সট মই আহিছো এইটো এটা কালাৰ হয় খুব ধুনীয়া হয় ডিজাইনটো যথেষ্ট ধুনীয়া মই ফুলি দেখাই দি আছো এখন আহিব মেখেলা চাওক এনেকুৱা হ'ব ডিজাইনটো এইটো যথেষ্ট ধুনীয়া আনকমন এটা ডিজাইন এখন মেখেলা হয় ডিজাইনটো খুব ধুনীয়া মৰম লগা আৰু ইয়াৰে লগত আহিব এখন চাদৰ যথেষ্ট হেভি হয় গেৰো ডিজাইনত বনোৱা আছে এইটো আহিব চাদৰৰ আচলটো বিছনি এনেকৈ ডিজাইন ৱৰ্ক কৰা আছে আৰু মাজে মাজে চাওক ইমান ধুনীয়াকৈ বুটাৰ কামখিনি কৰা আছে হেভিকৈ আৰু এইটো গেৰোটো এনেকৈ মাজত আহিব এনেকুৱা হ'ব গেৰোটো চাওক যথেষ্ট ডাঙৰকৈ দিয়া আছে আৰু যথেষ্ট ধুনীয়া হয় এনেকৈ এই গেৰো ডিজাইনটো মাজত আহিব
আর গোটে সাদরখনতে এনেকৈ ওয়ার্ক করা থাকিব দেখা পাইছে গোটে সাদরখনতে এনেকৈ ওয়ার্ক করা থাকিব যদি ভাল লাগিছে জোড়াটো স্ক্রিনশটতে সংগ্রহ করিব মাত্র 3170 টাকা আপোনালোকে সংগ্রহ করিব পারিব একেবারে কম প্রাইজত দি আছো আপোনালোকে ট্রাই কৰি চাব পাৰে এটা আছে হাঙ্গাৰী ধুনিয়া ব্ল্যাকট এটো সব যথেষ্ট ধুনিয়া আগমন এটা জোড়া হয় মই খুলি দেখাই দি আছো ইয়াৰে মেখেলা আহিব এখন এখন আহিব মেখেলা খন চাওক কিমান ধুনিয়া হয় তলৰ ডিজাইনটো এনেকুৱা হ'ব আৰু বহুত ওপৰ লৈকে দেখা পাইছে কিমান ওপৰ লৈকে বুটাৰ কাম আছে এয়া দেখা পাইছে এখন আহিব মেখেলা খন ব্লাউজ পিস সিম্পল আহিব আর সাদর খন যথেষ্ট হেভি হয় খনকে বুকা বসা আছে এখন আহিব সাদর আসলটো এনেকুৱা হ'ব আসলের ডিজাইনটো সব ইমান ধুনিয়া হয় এনেকুৱা হ'ব আর বডি পার্টটো দেখা পাইছে কিমান ধুনিয়া কৰি বুকাৰ কামখিনি কৰা আছে এয়া যথেষ্ট ধুনিয়া এটা জোড়া হয় যদি ভাল লাগিছে স্ক্রিনশটটো লৈ ল'ব এই জোড়াটো আপোনালোকে সংগ্রহ কৰিব পাৰিব আমাৰ পৰা মাত্র 3100 টকা 3100 ৰুপিজ নেক্সট দেখাইছো স্কাই ব্লু কালার এজো দেখাই দিছো এজো ধুনিয়া হয় ভাল লাগিলে স্ক্রিনশট লব এখন আহিব ইয়ারে মেখেলা খন এজো খুব ধুনিয়া হয় সাউসুন কালার টু তলার ডিজাইন টু এরিকা হবো মেখেলা উপর লেকে বুটার কাম থাকিব এয়া বহুত উপর লেকে বুটার কাম আছে এখন আহিব মেখেলা ব্লাউজ পিস সিঙ্গুলতে আহিব আর সাদর খন যথেষ্ট হেভি কে বনোয়া আছে এখন আহিব সাদর সাদর আসলের ডিজাইন টু এনেকুৱা হব যথেষ্ট ধুনিয়া হয় কালার কম্বিনেশন খুব ধুনিয়া এটো আহিব সাদর আসল টু আর সাদর মাস মাজ পার্ট টু সব কিমান হেভি কে বুটা বসা আছে যথেষ্ট হেভি কই বুটা বসা আছে ভাল লাগিলে স্ক্রিনশট টু রাখি দিব এই কাপুর জন্য আপনাদের 3100 রুপিস সংগ্রহ করিব পারিব নেক্সট আর এজো দেখাইছো এজো জন্য আছে খুব ধুনিয়া হয়
ভাল লাগিলে স্ক্রিনশট লৈ লব 3170 টাকাত আপোনালোকে পাই যাব নেক্সট গ্রিনট আর এজো দেখাইছো এজো এজো খুব ফুলিয়া হয় লেরট আহিব এখন আহিব মেখেলাখন এখন সব মেখেলাখন যথেষ্ট হেভি হয় তলৰ ডিজাইনটো দেখা পাইছে ওপৰ লৈকে এনেকে বুটাৰ কাম থাকিব মেখেলা যথেষ্ট হেভি ব্লাউজ পিস সিম্পল আহিব